আজি চিৰাং জিলাৰ বাথৌ খেৰাই ফেমিলি ৰিজৰ্টত মানে মাজবাটৰ পৰা আৰম্ভ কৰি গোসাইগাঁওলৈকে বহুত বিজেপি কৰ্মী আৰু UPPL কৰ্মীয়ে আমাৰ BPF দলক যোগদান কৰিছে। UPPLৰ 600 প্লাছ আছে আৰু BJPৰ 60 প্লাছ আছে আৰু ইয়াৰ বাদে কংগ্ৰেছৰো আছে, কৃষক মুক্তি এনেকুৱা বহুত দলত আছে। মুঠতে আচৰিত যে চৰকাৰ থকা স্বত্বেও আজি UPPL কৰা বহুত নেতা কৰ্মী বা BJP কৰা বহুত নেতা কৰ্মীয়ে আমাৰ BPF দলত সোমাইছে। ইয়াত মানে বুজিবলৈ বাকী থকা নাই যে UPPLে চৰকাৰ চলাব পৰা নাই, যাৰ ফলত আজি UPPL এৰি বা BJP এৰি পেলাই আমাৰ দলত সোমাই আছে। যে যেনেকৈ কথা দিছিলে UPPLে প্ৰমোদ বড়োৱে, এই হিচাপত আজি সি কাম কৰা নাই, ৰাইজক ঠগাই আছে। প্ৰত্যেকটা কামতে ৰাইজক সি মিছা কথা কৈ পেলাই আহি আছে, সেইটো আজি প্ৰমাণ হ'ল। নহ'লে চৰকাৰত থকা স্বত্বেও কেনেকৈ UPPLত লিডাৰসকলে বা কৰ্মীসকলে আমাৰ দলত কেনেকৈ আহিলে, বা BJP কৰ্মী, BJP কৰ্মীটো যেনিবা ষ্টেটতো গভৰ্ণমেণ্ট আছে, চেণ্ট্ৰেলতো গভৰ্ণমেণ্ট আছে, কিন্তু তথাপিও আজি BTC অঞ্চলত থকা BJP কৰ্মী নেতাসকলে আমাৰ দলত সোমাইছে। কাৰণটো হ'ল UPPLে চৰকাৰ চলাব পৰা নাই, ভালকৈ ৰাইজক যেনেকৈ কমিটমেণ্ট দিছিলে সেই হিচাপত আজি ৰাইজক দিব পৰা নাই বা ৰাইজক কাম কৰি দেখাব পৰা নাই, যাৰ ফলত আজি এই BTC অঞ্চলত BJP কৰি BJP কৰ্মী হৈ পেলাই একো লাভ নাই এনেকুৱা ভাবিছে। চৰকাৰটো চলাই আছে UPPLৰ লিডাৰশ্বিপত। UPPLৰ লিডাৰশ্বিপ মানে ইয়াৰ আচলটো কি, আপচু। আজি আপচু কৰ্মীসকলে স্কিম ছিলেকশ্যন কৰে, আপচু কৰ্মীসকলে চব কৰে। ইয়াত কোনোবা BJP কৰি লাভ আছেনে BTC অঞ্চলত বা এই চৰকাৰৰ দিনত? কোনোবা UPPL পাৰ্টি কৰি কিবা লাভ আছেনে? গোটেই বস্তুটো আপচুহে চলাই থাকে। সেইকাৰণে UPPLৰ কৰ্মী হৈ পেলাই কি লাভ আছে, BJPৰ কৰ্মী হৈ পেলাই কি কাম আছে? ইয়াৰ ফলত আজি বহুত নেতা কৰ্মী আৰু আমাৰ দলত সোমাব। অহা 30 তাৰিখ নৱেম্বৰত আমাৰ CWC আছে, তাতেও সোমাব। আৰু প্ৰত্যেক ব্লক পৰ্যায়ত বা ডিষ্ট্ৰিক্ট পৰ্যায়ত বেলেগ বেলেগ ডিষ্ট্ৰিক্টত আৰু কণ্টিনিউ হৈ আছে। মুঠতে UPPL আৰু BJP আমাৰ দলতে এনেকুৱা সোমাইছে। কাৰণটো হ'ল প্ৰমোদ বড়োৱে চৰকাৰ চলাব পৰা নাই, চৰকাৰটো চলাই আছে আপচু। 2015 চনত নৰেন্দ্ৰ মোদীৰ যিটো নীতি আদৰ্শ, তেখেতৰ যোনটো দেশ প্ৰতি মানে সেৱামূলক এইটো আকৃষ্ট হৈ পেলাই, মইতো আগত BPFৰ লগতে আছিলোঁ, হাগ্ৰামৰ লগত একেলগে কাম কৰা। তো এই হিচাপে মই 2015ৰ পৰা যান প্ৰাণ আত্মা দিয়াও হ'লেও আমি BJP কাৰণে কাম কৰিছিলোঁ। কিন্তু হঠাতে যেতিয়া নেকি যোৱাবাৰ UPPLৰ লগত এলায়েন্স কৰি চৰকাৰ গঠন কৰিলোঁ, তো আমাৰ ইয়াত BJP দলৰ পৰা কোনো এটা সুবিধা পোৱা নাই। আমি যিকেইটা BJP সোমাইছিলোঁ ল'ৰাকেইটা, তো ইহঁতত ডাবল ইঞ্জিন ট্ৰিপল ইঞ্জিন থকা স্বত্বেও BJPৰ কোনো কাৰ্যকৰ্তাই সন্মান পোৱা নাই। আৰু মই আজি BJP এৰি BPFৰ সোমোৱাৰ মূল উদ্দেশ্য এইটো, UPPL আমাৰ মানে কোনো BJP কাৰ্যকৰ্তাক চোৱা নাই। আৰু লগতে মই মেইনলি সেইদিনাখন আমাৰ অৰূপ দে এটা প্ৰেছ মিট দিছিল, ইয়াৰ এগেইনষ্টত মই কিছুমান কথা ক'ব ওলাইছোঁ। তেখেতে ভাৰতীয় জনতা পাৰ্টীৰ সংবিধানে নাজানে, এটা ভাৰতীয় সংবিধানত 3 বছৰ এটা টাৰ্মছ এণ্ড কণ্ডিশ্যন থাকে ডিষ্ট্ৰিক্ট সভাপতিৰ। তো মোৰ 2 বছৰ 2 মাহে কমপ্লিট হৈছিলে, তাতে যেতিয়া নেকি লব্বিবাদী ৰাজনীতি, ষড়যন্ত্ৰকাৰী ৰাজনীতিৰ ইয়াৰে মই বলি হ'ব লগা হৈছে। তেখেতে কৈছে যে টাৰ্মছ কমপ্লিট হোৱাৰ কাৰণে তেখেতক বদলাই দিয়া হৈছিল আৰু তেখেতক ষ্টেটত এক্সিকিউটিভত লৈ দিয়া হৈছিল। তেখেতে ভাবিছে নেকি যে BJP পাৰ্মানেণ্ট পষ্ট, কিন্তু সেইটোতো মই জীৱনতো নাভাবে, কোনো কাৰ্যকৰ্তাই নাভাবে যে কোনো এটা পষ্ট BJPৰ কাৰণে পাৰ্মানেণ্ট নহয়। তৎসত্ত্বেও তেখেতে টাৰ্মছ কমপ্লিট হোৱা কথাটোত মই এইটো উত্তৰ দিব বিচাৰিও, যিহেতু 3 বছৰীয়া এটা টাৰ্মছ 3 বছৰে কমপ্লিট নোহোৱাকৈ মোৰ এতিয়াও 10 মাহ বাকী আছিলে,
তাত সত্ত্বেও মোক পদৰ পৰা আঁতৰি মোক ষ্টেটত লৈ গৈছে। সেইটো মই খুব দুঃখিত হৈছোঁ। ইয়াৰ কাৰণে মই যিহেতু BTC এৰিয়াত যিহেতু এটা ৰিজনেল দল বাহিৰে নেশ্যনেল দলৰ ইয়াতে কাম কৰিব নোৱাৰে, আৰু ST ৰিজাৰ্ভ ইয়াতে মেক্সিমাম ST ৰিজাৰ্ভ হয়, তাৰ আমি বড়ো সমাজে যদি 50% BJP-ক ছাপোৰ্ট নকৰে কোনোপতে ইয়াতে BJP শাসনত আহিব নোৱাৰে। গতিকে আমি 8 বছৰ আমি কাটনি কৰিছিলোঁ, বহুত চেষ্টা কৰিছিলোঁ BJP-ৰ, কিন্তু BJP-ৰ ভিতৰত চোৱা যিটো ৰাজনীতি পৰিৱেশ খুব এটা ভাল নহয়, সাংগঠনিক একে অৱস্থা, চবৰে একে ব্যৱস্থা, সাংগঠনিক ভিতৰুৱা চোৱাত খুব ভাল নহয়। আৰু আমাৰ কোৰাছাৰ জিলাৰ পৰাও উপসভাপতি আজি জয়ন কৰিছে, উপসভাপতি হিচাপে বিদ্যাও বসুমতাৰী আছে, আৰু আমাৰ দেৱনাথ চিৰাঙৰ এইটো এক্স প্ৰেচিডেণ্ট আছিলে, কোকৰাঝাৰৰ পৰাও এজন এক্স সভাপতি প্ৰাক্তন সভাপতি মোৰ লগত কণ্টেক্টত আছে, তেখেতে এতিয়া সোনকালে, মই আজি নামটো ক'ব বিচৰা নাই নহ'লে হুলস্থুল হৈ যাব, কেইদিনমান পিছতে ইয়াতো প্ৰাক্তন সভাপতি দুজনমান সোমাব, নিশ্চয় সোমাব, চিৰাং জিলাত সম্পাদকো সোমাইছে, আৰু কোকৰাঝাৰৰো উপসভাপতি বহুতকেইটাই জইন কৰিব। কাৰণ আমি দেখা পাইছোঁ হোমকৰ আমাৰ BPFৰ বাহিৰে ইয়াতে ৰাজনীতি আৰু কোনো ৰিজনেল ৰাজনীতি নচলে, আৰু UPPLৰ যোনটো নীতি আদৰ্শ, যেনেকৈ যিমানখিনি BTC-ত পাণ আহে তাৰে বাহিৰা কণ্ট্ৰেক্টৰ দিয়াৰ কাৰণে আজি অৰ্থনৈতিকভাৱে আমি BTC এৰিয়াৰ মানুহবিলাক টকাবিলাক ৰটেশ্যন নোহোৱাৰ কাৰণে এইটো বাহিৰত যোৱাৰ কাৰণে আমাৰ ইয়াত অৰ্থনৈতিক মানে খুব কিবা মানে শোচনীয় অৱস্থা হৈছে। ৰুলিং গভৰ্ণমেণ্ট থকা স্বত্তেও বা শাসনত থকা চৰকাৰ স্বত্তেও আমি কিয় BPF দলৰ যোগদান কৰিবলগা হ'ল এইটো ৰাইজে নজনাকৈ থকা নাই। UPPL দলে যিখিনি ৰাইজক প্ৰতিশ্ৰুতি দিছিলে, বিভিন্ন জাতি জনগোষ্ঠীৰ সম উন্নয়ন, সম অধিকাৰ বা সৰ্বাংগীন উন্নয়নৰ কথা যিটো দিছিলে, প্ৰতিশ্ৰুতি দিছিলে ৰাইজক, সেইখিনি ৰূপায়ণ কৰি মানে অলপ বিফল হৈ আছে। সেয়েহে এতিয়া বৰ্তমান গাঁৱে গাঁৱে খাতি খোৱা ৰাইজ বা কিছুমান আমাৰ মানে গাঁওসমূহত ৰাইজৰ মুখে মুখে এতিয়া BPFৰ নাম, BPFৰ ঢৌ চলি আছে। সেয়েহে আমিও ভাবিলোঁ যিহেতু ৰাইজে BPFক ইমানেই ভাল পায়, গতিকে আমিও একেলগে থাকি পেলাই কাম কৰি ৰাইজৰ সৰ্বাংগীন উন্নয়নকে কাম কৰি যাম বুলি সেইখিনি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আমি। হয়, বহু বছৰ আমি কাম কৰিছোঁ BJP-ত, BJP-ত কাম কৰি কৰিয়ে মই বুঢ়া হৈ গৈছোঁ, এতিয়া নিজৰ সংসাৰ আছে, নিজৰ সংসাৰো চাব লাগে, তো BJP-ত থাকি এনে আমি সুবিধা একোৱেই নাপাওঁ। তো আৰু আমি ভাবিলোঁ যে আমাৰ সৃষ্টিকৰ্তা আমাৰ BPF চৰকাৰে, তো এইকাৰণে আমি ভাবিলোঁ আমি অন্যফালে না যোৱাৰ বাদে আমি আগ্ৰামা চৰকাৰ ফালেই আমি আহি যাম, তো নিশ্চয় আমি উন্নতিৰ কাৰণে পথত কিবাটো আমি পথত আহিম। আমি আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।